ধুবুৰীৰ চুকুৰালিৰ পিছত এইবাৰ পোহৰলৈ আহিছে আন এগৰাকী ব্যতিক্ৰম প্ৰাৰ্থী। তেওঁ হৈছে কালাপানীৰ জেলকাত আলী। ধুবুৰীৰ যিগৰাকী চুকুৰালি, তেওঁ লোকসভা নিৰ্বাচনত মৌলানা বদৰুদ্দিন আজমলৰ বিৰুদ্ধে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। কিন্তু এইগৰাকী চুকুৰালিয়ে এইবাৰ কালাপানী সমবায় সমিতিত তেওঁ চেয়াৰমেন হ'ব, সভাপতি হ'ব। ইয়াক লৈ আচলতে তেওঁ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। আৰু এইগৰাকী চুকুৰালিৰ দৰে ব্যতিক্ৰম প্ৰাৰ্থী জেলকাত আলী আমাৰ সৈতে আছে। আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰোঁ। আহক, কি কৰিছে আপুনি ইয়াত? মানে ভোটত খেলি আছো। কি ভোট চলি আছে? এইটো সমবায় সমিতিৰ ভোট। ভোটত কি আপুনি জয়ী হ'ব? আচলতে আমি জয়ী হ'ম। আইজে যদি কৈ থাকে মানে সেইটো হবই। দ্বিতীয় চুকুৰালি বিলাক মানে মানে ই কৰে, কিমান ভোটত জিকিব বুলি ভাবে? 1000 ভোটত জিকিব। 1000 ভাবিছো ৰাইজে মানে আমাক ভোট দি জয়যুক্ত কৰিবই। আমাক সৰুবিলাক মানে এইবাৰ ভাবে একটা এইকাৰণে মৰম কৰে, তাই জন্য আমি মানে জিতিম। মৰম কৰে, কিয় মৰম কৰে? আপোনাক আমাক ভাল পায়। কিয় ভাল পায়? মানে সবাই আমাৰ মানে ভাল পায়, মানে এইকাৰণে মানে আমাক মানে ই কৰিব লাগে। আচ্ছা, চুকুৰালি নিৰ্বাচনত হাৰিছিল, তেওঁ একদম ছ'চিয়েল মিডিয়াত পুৰা ফলকনিৰ সৃষ্টি কৰিছিল, তো আপুনিও ছ'চিয়েল মিডিয়াত আহিছে এনেকে, তেওঁ জয়ী হ'ব পৰা নাই, আপুনিও জয়ী নহ'ব নেকি? না, আমি জয়ী হ'ম। কেনেকে কৈছে আপুনি জয়ী? আমি বিশ্বাস আছে, আমাক মানে ৰাইজে মানে বিশ্বাস দিছে, এইকাৰণে আমি কৈছোঁ। আপুনি কি দ্বিতীয় চুকুৰালি নেকি? নহয়, আমি জিলকাত আলি। মানে চুকুৰালি নহয়? নহয়, যিবিলাক কৰি থাকো এইবিলাক কৰি থাকো। ঠিক আছে।